নমস্কাৰ মোৰ প্ৰিয়ান্দৱীসকল কেনেকৈ আছা আশা কৰো একদম আৰু মই সোনকালে সদায় তিনি চাৰিটা ভিডিঅ' বনাই একদম অৱস্থাই বেয়া হৈ গল আগতে বনাব লাগিছিলে সেইটো মোৰ মিষ্টেক হ'ল বাৰু কিন্তু চোৱা টেনশ্যন কৰিব নালাগে চচিয়েল চাইন্সৰ সময়টো পাবা নহয় মাজতে লেকচাৰ বিলাক চাই ললেতো তোমালোকে বুজিয়ে পাইছা নিশ্চয় যে এই লেকচাৰত কিমান পাৱাৰফুল হয় মানে বুজি পাইছাটো আৰু মুখস্থ হৈ আছে নে নাই লগে লগে তোমালোকক মুখস্থাৰপ্টাৰ হৈ গ'ল ৱৰ্ল্ড জিঅগ্ৰাফিৰ এম চি কিউ ডিচকাশ্যন কৰিলো লং কুৱেশ্যন শেষ কৰিলো এইটো লাষ্ট টপিক বাকী আছিলে ইয়াৰ পিছত এইটো এম চি কিউ শেষ শেষ কৰি দিম ক্লিয়াৰ হৈ যাব আৰু ইয়াৰ পৰা কুৱেশ্যন অহা নিশ্চিত এই টপিকৰ ওপৰত এটা কুৱেশ্যন থাকিবই থাকিব ইয়াৰ পৰা তোমালোকে লিখি আহিলে এটা কুৱেশ্যন থাকিবই থাকিব গেৰেণ্টেড আছে অকে এম চি কিউ ডিচকাশ্যন কৰিম আৰু তোমালোকে চাৰি নম্বৰ চেপ্তাৰটো মোক কৈ আছা বাৰ বাৰ বোলে ছাৰ চাৰি নম্বৰ চেপ্তাৰটো লাগে আহি যাব আজিয়ে ভিডিঅ' আহি যাব আজি আবেলিয়ে এইটো ভিডিঅ' আপলোড হ'ব মই আবেলি বনাম ৰাতিপুৱা ৰাতিপুৱা এইটো বনাই আছোঁ এইটো শেষ কৰাৰ পিছত তোমালোকৰ সেইটো আহি যাব আৰু হিষ্ট্ৰিখিনিতো জিঅগ্ৰাফি শেষ হোৱাৰ পিছত হিষ্ট্ৰী হিষ্ট্ৰি এটা ভিডিঅ' দিছোঁ চাইছানে নাই কিন্তু সেইটোও দিম অ'কে টেনশ্যন কৰিব নালাগে হৈ যাব কমপ্লিট হৈ যাব মোটামুটি চ'চিয়েল কমপ্লিট হৈ যাব আৰু ইংলিছৰ ৰাইজে আমণ্ডাটো দিলো চাও কিমান পাৰা যায় ষোল্ল তাৰিখৰ আগলৈকে যিমান পাৰো সিমান দিম ৰিক্সটো ল'ব নোৱাৰিম তথাপি যিমান পাৰিম সিমান দিম কিন্তু ইম্পৰ্টেণ্ট এম চি কি চ' পলম নকৰাকৈ ষ্টাৰ্ট কৰো প্ৰথমটো আমাক কি কৈছে গোলকীয় উত্তাপ বৃদ্ধি কি গোলকীয় উত্তাপ বৃদ্ধি বুলিলে কি বুজা চোৱা গোলকীয় উত্তাপ মানে কি গোলকীয় উত্তাপ গোল মানে পৃথিৱী গোলক আৰু তাৰ যিটো উত্তাপ গৰম আমাৰ গোল পৃথিৱীৰ যেতিয়া গৰম বাঢ়ে আমাৰ গোল পৃথিৱীৰ যেতিয়া গৰম হৈ যায় গৰম বৃদ্ধি পায় তাকে কি বুলি কোৱা হয় গোলকীয় উত্তাপ বুজি পাইছা আমাৰ পৃথিৱীখন আছেনে নাই একদম গোলাক আকৃতিৰ হয়নে নহয় এই গোলকৰ যেতিয়া গৰম বাঢ়ে উষ্ণতা বাঢ়ে এই গোলকৰ যেতিয়া গৰম বাঢ়ে বা উষ্ণতা বাঢ়ে তাকে কি বুলি কোৱা হয় গোলকীয় উত্তাপ বৃদ্ধি বুলি কোৱা হয় এতিয়া চোৱা এইটো কিয় বাঢ়ে এতিয়া প্ৰাকৃতিক আৰু মানুহৰ ক্ৰিয়াকলাপৰ ফলত মানুহ স্থলমণ্ডল আৰু জলমণ্ডলৰ এই স্থলমণ্ডল আৰু বায়ুমণ্ডলৰ যি উত্তাপ বৃদ্ধি হৈছে তাক তাকেই গোলকীয় উত্তাপ বোলে প্ৰাকৃতিক কিছুমান কাৰণ আৰু কিছুমান মানৱ কৃষ্ট কাৰণত যেতিয়া আমাৰ স্থলমণ্ডল মাটি আৰু বায়ুমণ্ডলৰ গৰম বাঢ়ি যায় উষ্ণতা বাঢ়ি যায় উত্তাপ বাঢ়ি যায় তাকেই গোলকীয় উত্তাপ বোলে এতিয়া মানুহৰ কাৰ্যকলাপ কি যাৰ দ্বাৰা পৃথিৱীখন গৰম হয় বায়ুবিলাক গৰম হয় আৰু প্ৰাকৃতিক এনেকুৱা কি কাৰণ আছে যাৰ দ্বাৰা বায়ুবিলাক গৰম হয় আমাৰ মাটিৰ গৰম কৰি দিয়ে আৰু যাৰ ফলত আমাৰ সমস্যাত ভুগিবলগীয়া হয় চিন্তা কৰা বন্ধুসকল কিহৰ কাৰণে মানুহে এনেকুৱা কি কাৰ্য কৰিছে যাৰ দ্বাৰা মাটিবিলাক গৰম হৈ গৈছে গোলকীয়তা বৃদ্ধি হৈছে চিন্তা কৰাচোন প্ৰথমতে আমি মানৱ সৃষ্টিৰ কাৰণে চাম ইয়াৰ পিছত আমি কি চাম প্ৰাকৃতিক কাৰণ চাম বিশেষভাৱে জড়িত গোলকীয় উত্তাপ বৃদ্ধিত বিশেষভাৱে জড়িত মানুহ তোমালোকে নিজেই মই নিজেই কেনেকৈ এতিয়া কেনেকৈ আমি জড়িত হৈ আছো গছ গছনি একদম কৰি কাটি আছো হা গাড়ী মটৰ লৈ ৰাতিপুৱা আবেলি যেতিয়াই মন যায় ভুম ভুম ধ্ৰুম কৰি আছো নে নাই কৰি আছো আৰু কি কৰি আছো ইণ্ডাষ্ট্ৰি ফেক্টৰী কি বা কিবি বনাই আছো টকাৰ ওপৰত টকা হাই হাই কি জিন্দিগী

আদি বিভিন্ন ধৰণৰ গেছ বিলাক বৃদ্ধি পাই আছে আৰু এইবিলাক বৃদ্ধি হব তেতিয়া মানুহ হব গৰম বাঢ়ি যাব আৰু এই গৰমৰ পিছত গৰমতে মৰিব লাগিব এ চি হৈ গল এ চি এটা গেছ গেছ খাই খাই মৰিবা এদিন হয়নে নহয় এনেকুৱা হৈ যাব খাদ্য নাপাবা গেছে খাব লাগিব এতিয়া চিন্তা কৰাচোন এতিয়া বজাৰত তোমালোকে খাদ্য যিবিলাক খোৱা সেই খাদ্যবিলাক আজিকালি প্ৰায়বিলাকত কি থাকে ৰাসায়নিক সাৰ মিক্স মাটিত ব্যৱহাৰ কৰিহে বনোৱা হয় এইবিলাক কোৱাৰ কাৰণে আজি চোৱা মোৰ অৱস্থাই চোৱা ইমান সাৰ মাৰ মানে এনেকুৱা অৱস্থাত মই এনেকুৱা হ'ব নালাগিছিলে আচলতে অলপমান কিউট হ'ব লাগিছিলে বা এই স্বাস্থ্য পাতি অলপ হ'ব লাগিছিলে নাই যেনে তেনে আছোঁ আৰু ঠিক নাই কেতিয়াবা বতাহত উৰি যাওঁ হয় নে নহয় ভালদৰে যদি দুমুহা বতাহ আহে ক'ত উৰাই লৈ যাব ঠিক নাই নিজকে খুজিয়ে নাপাওঁ কিন্তু আগৰ মানুহবিলাক চোৱা ইমান তাকত হোৱাৰ ক'বই নালাগে ইমান এনাৰ্জেটিক ক'বই নালাগে এতিয়া আমি আমনি পাওঁ দুই চাৰি ভিডিঅ' বনোৱাৰ পিছত কিয় এইটো কাৰণতে সাৰ ৰাসায়নিক সাৰ যিমান খাই আছো চব প্ৰাকৃতিক বস্তু কেইটা আৰু খাওঁ হয়নে নহয় চোৱা গতিকে এইবিলাক এতিয়া গোলকীয় উত্তাপ মূলতে এটা পাইছো মানৱ পৃষ্ঠকাৰক আৰু এটা হৈছে প্ৰাকৃতিক কাৰক প্ৰাকৃতিক কাৰক ফৰ এক্সাম্পল যেনেকুৱা বহুত দিন হৈ গ'ল বৰষুণ দিয়া নাই যাৰ ফলত কি হৈছে গোলকীয় উত্তাপ বৃদ্ধি পাইছে হয় নে নে নহয় গতিকে তেনেকুৱা হ'ব পাৰে গোলকীয় উত্তাপ বৃদ্ধি চ' ইয়াত আমি বিশেষকৈ মানৱ পৃষ্ঠকাৰকেই দেখিম এতিয়া বুজি পাইছা মুখস্থ থাকিব গোলকীয়তা বৃদ্ধি কি আকৌ মেমৰাইজ কৰা যিবিলাক কামৰ দ্বাৰা যিবিলাক মানৱ সৃষ্ট কামৰ দ্বাৰা বা প্ৰাকৃতিক কাৰকৰ দ্বাৰা কিছুমান মানৱ সৃষ্ট কাৰকৰ দ্বাৰা অথবা প্ৰাকৃতিক কাৰকৰ দ্বাৰা যেতিয়া স্থলমণ্ডল আৰু বায়ুমণ্ডল গৰম হয় বা উত্থাপিত হয় বা উষ্ণতা বৃদ্ধি পায় তাকেই কি বুলি কোৱা হয় গোলকীয়ত্ব বৃদ্ধি বুলি কোৱা হয় তাকে কি বুলি কোৱা হয় গোলকীয় উত্তাপ বৃদ্ধি এই গোলকীয় উত্তাপ বৃদ্ধিৰ ফলত কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰাইজ অক্সাইড জলীয় বাষ্্প আদি বৃদ্ধি পায় আৰু আমাৰ স্থলভাগ যথেষ্ট গৰম হৈ পৰে ঠিক আছে আৰু তাৰ পৰা বিভিন্ন ধৰণৰ সমস্যাই দেখা দিবও পাৰে ঠিক আছে এতিয়া সমস্যাবিলাক কি কি এই গোলকীয় উত্তাপ বৃদ্ধি হোৱাৰ ফলত আমি জানিব লাগিব কি কি সমস্যাৰ সৃষ্টি কৰে পৰীক্ষাত আহিব পাৰে গোলকীয় উত্তাপ বৃদ্ধি হলে কি কি সমস্যাৰ সৃষ্টি কৰিব পাৰে প্ৰশ্নটো অলপ দীঘলীয়াকৈ কাটিব তোমালোকৰ চাবা প্ৰথমতে কব গোলকীয় উত্তাপ বৃদ্ধি বুলিলে কি বুজা এই গোলকীয় উত্তাপ বৃদ্ধি হোৱাৰ ফলত কি কি সমস্যাৰ সৃষ্টি হব পাৰে সমস্যা এই সমস্যাবিলাক ৰোধ কৰিবলৈ উপায় কেইটামান দিয়া কেইটামান উপায় দিয়া বা উপায় বৰ্ণনা কৰা বুজি পাইছা গোটেইটো মিলাই চাৰি মাৰ্কৰ কুৱেশ্যন কাটিব পাৰে অথবা টু মাৰ্কচৰ কৰি কৰি কাটিব পাৰে যে গোলকীয় উত্তাপ বৃদ্ধি কি ইয়াৰ দুটা সমস্যা উল্লেখ কৰা নহলে গোলকীয় উত্তাপ বৃদ্ধি কি ইয়াক ৰোধ কৰাৰ দুটা উপায় উল্লেখ কৰা তেতিয়াহ'লে ইয়াৰ পৰা গোটেইখিনি তোমালোকে কৰি আহিব লাগিব সমস্যা কি হয় এই গোলকীয় উত্তাপৰ ফলত প্ৰথমতেতো মৰুকৰণ হব বেছি যদি গৰম হৈ যায় লাহে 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 কি হৈ যাব মাটিবিলাকৰ শক্তি নাইকিয়া হব উৰ্বৰত শক্তি নাইকিয়া হব আৰু এইবিলাক লাহে লাহে মৰুভূমিলৈ ৰূপান্তৰ হোৱা আৰম্ভ হৈ যাব তাৰ মানে মৰুকৰণ হব আৰু মাটিৰ গুণাগুণ নাইকিয়া হৈ যাব হয় নে নহয় গতিকে মৰুকৰণ হব ইয়াৰ পিছত বৰফৰ গলন হব কুমেৰু আৰু সুমেৰু বৰফে আগুৰি আছে আৰু যদি তাত যদি বৰফ বিলাক গলন হোৱা আৰম্ভ হয় তেতিয়া হলে এই বৰফ বিলাক নামি কত আহিব সকলো স্থলভূমিতে আহিব আৰু কিমান ডাঙৰ এটা প্ৰকাণ্ড চুনামী হব চব মানসী হৈ যাব শেষ হৈ যাব বৰফৰ গলন হোৱা আৰম্ভ হৈ যাব ইমান বৰফ আছে যে এইবিলাক যদি গ'লে তেতিয়াহ'লে গোটেই স্থলভাক একদম ডেজাৰ্ট বনাই দিব চিন্তা কৰা তথাপিও মানুহে কোনো নাভাবে গছ কাটিয়ে আছে কাটিয়ে আছে কাটিয়ে আছে সি যে হব ঠিক নাই শস্য উৎপাদন হ্ৰাস কি হ'ব গোলকীয়তা বৃদ্ধি পৰিলে কত খেতি কৰিবা জাগা থাকিব নেকি মৰুভূমি হৈ যাব হয় নে নহয় মৰুকৰণ হৈ যাব আৰু যেতিয়া লগাবা চব জ্বলি পৰি চাই হৈ শেষ হয় নে নহয় বেণ্ডি লগাইছা বেণ্ডিবিলাক তাতেই লঠি আছে হয় নে নে নহয় চিন্তা কৰা জলকীয়া তাতেই খেক হৈ যাব ধৰা খেক তাতেই নাই গতিকে আৰু কি লগাইছা যি যি লগাইছা গাজৰ লগাইছা মাটিৰ তলতে মানে নোপোৱা আৰু একেবাৰে কি হৈ যাব শস্য উত্ত উৎপাদন নাইকিয়া হৈ যাব শেষ বুজি পালা গতিকে এইবিলাক সমস্যাৰ সৃষ্টি হৈ ক'ত গোলকীয় উত্তাপ বৃদ্ধি পালে ইয়াৰ পিছত চোৱা এতিয়া এই গোলকীয় উত্তাপ বৃদ্ধিটোক আমি কেনেকৈ ৰোধ কৰিব পাৰোঁ উপায়কৈ কৰিব পাৰো চোৱা ফাৰ ফাৰ্ষ্ট অফ অল সজাগতা মানুহৰ মাজত সজাগতা আনিব লাগিব সজাগতা মানে কি মানুহক এইটো বস্তু বুজাব লাগিব যে গোলকীয় উত্তাপ বৃদ্ধিয়ে কি কৰিব পাৰে মানুহক এইটো আণ্ডাৰষ্টেণ্ডিং কৰাব লাগিব যে গোলকীয় উত্তাপ বৃদ্ধি হলে কি হব পাৰে কি ধৰণৰ সমস্যাৰ সৃষ্টি হব পাৰে যে এই যে শস্য উৎপাদন নাইকিয়া হৈ যাব মৰুকৰণ হব এইবিলাকৰ বিষয়ে মানুহৰ মাজত এটা সজাগতা আনিব লাগিব এটা এডুকেশ্যন আনিব লাগিব এটা শিক্ষা আনিব লাগিব প্ৰত্যেকজন মানুহে যাতে বুজি পায় পৰিৱেশৰ বিষয় বা এই গোলকীয় উত্তাপৰ বিষয়ে অকে গছ গছনি কটা বন্ধ কৰা গছ গছনি যিবিলাক কাটি আছো সেইবিলাক কটা বন্ধ কৰিব লাগে অৰণ্য আৰু বিস্তাৰ কৰিব লাগে গছ আৰু ৰোপন কৰিব লাগে আৰু গছ কটা বন্ধ কৰিব লাগে চৰকাৰেও ইয়াৰ ওপৰত আঁচনি গ্ৰহণ কৰিব লাগে লাগে নালাগে লাগে অফক'ৰ্চ লাগিবই পৰিৱেশক সুৰক্ষা প্ৰদান কৰা আৰু পৰিৱেশক আমি সকলো মিলিয়ে সজাগতা আনি সকলোৱে কি কৰিব লাগিব এই পৰিৱেশক সুৰক্ষা দিব লাগিব যাতে দীৰ্ঘকামী হৈ এই পৰিৱেশখিনি থাকি যায় আৰু আমাৰ প্ৰাণ ৰক্ষা কৰি থাকে এইটো টপিকটো শেষ কৰিলোহে এতিয়া লাহে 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 ক যাম এম চি কালে যাম এইটো চেপ্তাৰৰ গোটেইখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন এম চি কাই লম কুৱেশ্যনটো আলোচনা হৈয়ে গ'ল কুৱেশ্যনটো প্ৰথম পাৰ্টত এটা কৰি দিলোঁ আজি এইটো ক্লিয়াৰ কৰি দিলোঁ আৰু ইয়াৰ পৰা কুৱেশ্যন অহাৰ সম্ভাৱনা নাই বুজি পাইছা যি আছিলে এইখিনি আছিলে আৰু ইয়াৰ পৰা বেলেগ একো নুসুধে টেনশ্যন কৰিবলগীয়া একো নাই যিমান আছিলে ইয়াৰ পৰাই সুধিব নুসুধে এতিয়া এম চি কিউটো কি আহিব বাৰু সেইখিনি চাই লম এম চি ইউ ডিচকাশ্যন কৰাৰ পিছত চাৰি নম্বৰ চেপ্তাৰ যিটো তোমালোকে কৈ আছিলা সেইটোত যাম কুৱেশ্যন খিনি এতিয়া আলোচনা কৰিম চোৱা প্ৰথম কুৱেশ্যন আহি গল তোমালোকৰ আগত তলৰ গেছবোৰৰ ভিতৰত কোনটো গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নহয় আমি কাৰ্বন ডাই অক্সাইড দায়ী হয় নাইট্ৰাছ অক্সাইড কৰে তেতিয়া হলে মাত্ৰ কোনে নকৰে অজনে নকৰে তেতিয়া হলে শুদ্ধ উত্তৰ কোনটো অজনে হব বাকী বিলাক এনে কাটা যাব বুজি পাইছা বাকী বিলাক কাটা যাব কোনটো হব অজন দুই নম্বৰ কুৱেশ্যন চোৱা বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান মই তোমালোকক দেখুৱাই দিছো যদি মনত আছে যে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ জিৰ' পইণ্ট জিৰ' থ্ৰী পাৰ্চেণ্ট জিৰ' পইণ্ট জিৰ' জিৰ' থ্ৰী পাৰ্চেণ্ট অথবা ইয়াক কেনেকুৱা লিখা হয় জিৰ' পইণ্ট এনেকুৱাও লিখা হয় জিৰ' পইণ্ট থ্ৰী ফাইভ পাৰ্চেণ্ট লিখা হয় বুজি পাইছা নহ'লে এইটো দিলেও কাৰেক্ট হ'ব এইটো দিলেও কাৰেক্ট হ'ব বুজি পাইছা এনেকুৱা লিখা হয় মানে জিৰ' পইণ্ট থাৰ্টি ফাইভ পাৰ্চেণ্ট বুলি এনেকুৱা লিখি দিলেও হয় বুজি পাইছা আগত আহি যায় মানে গতিকে এইটো হ'ব এইটোও হ'ব অকে চাই ল'বা ইয়াৰ পিছত চোৱা সেউজ গৃহ গেছবোৰৰ ভিতৰত তলত কোনবিধ গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী সেউজ গৃহ গেছবোৰৰ ভিতৰত গোলকীয় গোলকীয় উত্তাপ বৃদ্ধি নকৰে তেতিয়াহ'লে এইটো হব নোৱাৰে এইটো দায়ী হব নোৱাৰে নাইট্ৰজনেও গোলকীয় উত্তাপ বৃদ্ধি নকৰে গতিকে এইটোও দায়ী নহয় আৰ্গনেও নকৰে গতিকে এইটো দায়ী নহয় কোনে কৰে পাইছিলো কাৰ্বন ডাই অক্সাইড গতিকে

কি হ'ব এচিড বৰষুণ সাধাৰণতে যেতিয়া আমি গাড়ী মটৰ উদ্যোগ ইণ্ডাষ্ট্ৰি বিলাক চলাওঁতে অত্যাধিক পৰিমানৰ ধোঁৱা ওলাই আৰু ধোঁৱা বিলাক গৈ বায়ুমণ্ডলত তেনেকুৱা লাগি থাকে গাড়ী মটৰ চলাইছা ধোঁৱাবিলাক ওপৰত উৰি উৰি গৈছে ওপৰত উৰি উৰি গৈছে উৰি উৰি গৈ বায়ুমণ্ডলত লাগি ধৰিছে বুজি পাইছা কেইদিনমান পিছত বৰষুণ হল বৰষুণৰ লগত যেতিয়া এইবিলাক পৰিব তলত তলত পৰাৰ লগে লগে এইবিলাকৰ লগত এই ধোঁৱা ধোঁৱাবিলাক হৈ পৰিব এই বৰষুণৰ পি এইচৰ মান তাত এটা পি এইচ স্কেল দি জোখা হয় দেই এটা সঁজুলি আছে পি এইচ স্কেল তাত পি এইচৰ মান কি হৈ যায় কমি যায় পি এইচৰ মান একেবাৰে কমি যায় আৰু বৰষুণৰ পানীবিলাক এচিড হৈ যায় বৰষুণৰ পানী বিলাক কি হৈ যায় এচিড হৈ যায় আৰু তাকেই এচিড বৰষুণ বুলি কোৱা হয় তাত মানে কিহৰ গাড়ত গাঢ়তা সেইটো কমি যায় বৰষুণ বিলাক এচিড হৈ যায় আৰু এই এচিড বৰষুণ যেতিয়া গাত পৰিব বিভিন্ন ধৰণৰ চামড় জাতীয় ৰোগ হব মানুহৰ চামড়াজাতীয় ৰোগ হয়নে নহয় আৰু সেইটো সময়ত সেই বৰষুণ যেতিয়া পৰে বহুত জ্বৰো আহে তেনেকুৱা জ্বৰত মানুহ মৰেও কলা জ্বৰো হয় তাৰ পৰা বুজি পাইছা চ' এইবিলাক এইটো হৈছে তোমালোকৰ এচিড বৰষুণ এতিয়া এই এচিড বৰষুণৰ কথা কি কৈছে এচিড বৰষুণ কোনটো অঞ্চলত হয় চোৱা মেৰু অঞ্চলত মেৰু অঞ্চলতো হোৱাৰ চান্সেছ নাই এচিড বৰষুণ তাত ধোঁৱা নাই ধোৱা আছে নেকি ধোঁৱাও নাই গাড়ীও কোনোৱে নচলায় ইণ্ডাষ্ট্ৰিও নাই গতিকে টেনচন নাই এইটো হবই নোৱাৰে দুই নম্বৰ চোৱা অৰণ্য অঞ্চলত আৰে তাত গছ গছনিৰে ভৰা ভাই অৰণ্য অঞ্চলত কেনেকৈ হব গছ গছনি আছে তাত যে ধোঁৱাবিলাক ওপৰত যাব তেনেকুৱাটো চিষ্টেম নাই গতিকে টেনচন নাই অৰণ্য নহ'ব চাওঁ ঔদ্যোগিক অঞ্চলত এইটোৱে কাণ্ডকাৰী অঞ্চল হয় নে নহয় এইটো কি কাণ্ডকাৰী অঞ্চল বিশেষকৈ ক'বলৈ গ'লে কোনটো অঞ্চল যিবিলাকত আমি কি কৰোঁ সেই ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিবিলাক লগাই থৈছো হয় নে নে নহয় মুকেশ আম্বানী বেছি কৰি আছে হয় নে নে নহয় ৰতন টাটা ৰতন টাটা তেওঁলোকেহে কোম্পানীবিলাক চলাই গতিকে তেওঁলোকৰ কোম্পানীৰ পৰাহে ক্ষতি হৈছে গতিকে এইটো ঔদ্যোগিক অঞ্চল এতিয়া চোৱা নেক্সট

জলমণ্ডল জলকলে জল কিমান জলমণ্ডলে তলত দিয়া কোনবিধ গেছে অজন বিনষ্ট নকৰে অজনক ক্ষতি নকৰে কোনবিলাক ক্লৰ ফ্ল কাৰ্বনতো কৰে নহয় মিথেনেও কৰে নাইট্ৰাছ অক্সাইডেও কৰে তেতিয়াহ'লে কোনটো হ'ব হাইড্ৰজেন হাইড্ৰজেনে নকৰে হাইড্ৰজেনে কিন্তু হাইড্ৰজেন্যৰ পৰা অতি বেঙুনীয়া ৰশ্মি শোষণ কৰে সূৰ্যৰ পৰা এইটো মই কৈ তোমালোকক কৈ দিয়া নাই আকৌ টপিকটো অলপমান ডিচকাশ্যন কৰোঁ যে এইটো ধৰি লোৱা আমাৰ ধৰা পৃথিৱী হা নীলা পৃথিৱী ধৰি লোৱা নীলা পৃথিৱী আধা পৃথিৱী আঁকিছো আৰু তলখিনি আকা নাই আৰু এইটো হৈছে সূৰ্য হা সূৰ্যৰ পৰা কি হয় তোমালোকে দেখা পাইছা নে নাই পোৱা চাগে ওপৰৰ খিনি দেখা পোৱা নাই তলত মই দেখুৱাই দিছো ৰবা মই তোমালোকক এইখিনি মুচি দিওঁ এইখিনিতো বুজাই দিছো এইখিনি চোৱা কুৱেশ্যনটো তোমালোকক মই উত্তৰ কৈ দিওঁ চোৱা তলত দিয়া কোনবিধ গেছে অজান বিনষ্ট নকৰে এইটোতো পাইছো এইটো লাষ্টৰ ন সূৰ্যৰ পৰা প্ৰতিফলিত হোৱা অতি বেঙুনীয়া ৰশ্মি শোষণ কৰে কোনে জলমণ্ডলে স্থলমণ্ডলে অজন মণ্ডলে নে তাপমণ্ডলে এইটো হব তোমালোকৰ অজন মণ্ডলে কোনে হব অজন মণ্ডলে এতিয়া কেনেকৈ অজন মণ্ডলে হয় সেইটো মই কৈ দিছো চোৱা এইটো আহিব কিন্তু এটা কুৱেশ্যন এৰাই চোৱা মানে নিশ্চিত বুলি মই ভাবো অলপমান এইটো অহাৰ চান্সেছ আছে চোৱা অজন কি ই বায়ুমণ্ডলত কি কাম কৰে অজন কি ই বায়ুমণ্ডলত কি কাম কৰে চোৱা এইটো আমাৰ পৃথিৱী এইটো আমাৰ পৃথিৱী আৰু এইটো আমাৰ বায়ুমণ্ডল এইটো আমাৰ কি চাৰি কাষে কি আছে বায়ুমণ্ডলে আগুৰি আছে এইটো আমাৰ কি পৃথিৱী হয় নে নহয় এইটো আমাৰ কি প্লেট আমাৰ চাৰি কাষে কি আছে বায়ুমণ্ডল এই পৃথিৱীৰ চাৰিওকাষে কি আছে বায়ুমণ্ডল এইটো ধৰি লওক আমাৰ সূৰ্য মামা আৰু এই সূৰ্যমামাত কি আছে অতি বিভিন্ন পোহৰ থকাৰ লগতে এটা পোহৰ এনেকুৱাও আছে অতি বেঙুনীয়া ৰশ্মি অতি কি বেঙুনীয়া ৰশ্মি ইয়াত আহি পৰে বুজি পাইছা কি পৰে অতি বেঙুনীয়া ৰশ্মি ইয়াত আহি পৰে এই ৰশ্মিটো যদি কেনেবাকৈ আমাৰ পৃথিৱীত আহি পৰে তেতিয়াহলে আমাৰ পৃথিৱীত দ্বংস হৈ যাব কিয় ধ্বংস হৈ যাব কাৰণ এইটো পোহৰ পৰাৰ লগে লগে গোটেই গাত চমৰা জাতীয় ৰোগ হব গোটেই গাটো একদম নষ্ট হৈ যাব কেঞ্চাৰ ৰোগ হব বিভিন্ন ধৰণৰ ৰোগ হব মানুহ মৰি যাব সেইকাৰণে এইটো ব্ৰক্ষণাবেক্ষণা দিয়ে কোনে অজন নামৰ এটা লেয়াৰ আছে বায়ুমণ্ডলৰ একেবাৰে ওপৰত অজন নামৰ এটা কি আছে লেয়াৰ বায়ুৰ এটা স্তৰ আছে বায়ুৰ এটা কি আছে তৰপ আছে বায়ুৰ এটা কি আছে তৰপ আছে কি নামেৰে অজন কি নামেৰে অজন অ তিৰি বুজোৱা হয় অ তিজন কি বুলি কয় অজন এই অজনে কি কৰে চোৱা এই অজনৰ কাম কি ই সূৰ্যৰ পৰা অহা অতি বেঙুনীয়া ৰশ্মিক পৃথিৱীত প্ৰৱেশ কৰিবলৈ বাধা দিয়ে ইয়াক এনেকুৱা তৰফ আছে ই অহাৰ লগে লগে বেঙুনীয়া ৰশ্মি খাই পেলাই পিছত এই বেঙুনীয়া ৰশ্মি ইয়াত প্ৰৱেশ কৰিব নোৱাৰে পৃথিৱীত প্ৰৱেশ কৰিব নোৱাৰে বুজি পাইছা কিন্তু যদি আমি বেছি উৎপাত কৰোঁ নহয় ইয়াৰ খং উঠিব আৰু ক'ৰবাত যা উল্টা পুল্টা কৰি আছো নহয় এতিয়া যাওঁ অজন তন্তক এতিয়া বেঙুনীয়া ৰশ্মি খাই মৰ হা মোৰ লগত উৎপাতীয়া কৰক গাড়ী মটৰ বেছিকৈ চলাও হয় নে নহয় মোক যে কষ্ট দি আছ গম পাওঁ নেকি কিমান বোজাটো মই ধৰি ৰাখিছো আৰু তলে তন্তে তলৰ পৰা মোক জুই জ্বলাই আছ জুই জ্বলাই আছ হয় নে নহয় এতিয়া ওজনটো তেনেকুৱা সমস্যাটো চোৱা ওপৰৰ পৰাও বিপদ তাক কাৰণ সি বেঙুনীয়া ৰশ্মিক বচাই ৰাখিছে তলৰ পৰা মানুহে জুই লগাই দিছে তাৰ পোক আৰু জুইটো জ্বলি আছে জ্বলি আছে কি হ'ব অৱস্থাটো চিন্তা কৰাচোন ওজন যদি শেষ হৈ যায় তেতিয়াহ'লে কি হ'ব কাম শেষ হয় নে নহয় অজন শেষ হোৱাৰ লগে লগে আমাৰো কাম শেষ সূৰ্য ৰশ্মি বেঙুনীয়া পৰিব আৰু একেবাৰে শেষ গতিকে সেইটো হৈ যাব সেইকাৰণে এইখিনি বচাব লাগে হয়নে নহয় সেইটো হৈছে তোমালোকৰ এইটো

চোৱা নাইট্ৰজেনৰ বাহিৰে গোটেই কেইটাই কি কৰি আছে কাৰ্বন ডাই অক্সাইড কৰি আছে মন অক্সাইড কৰি আছে ক্লৰফ্ল কৰি আছে কিন্তু ইয়াত প্ৰশ্ন সুধিছে যে আটাইতকৈ প্ৰমুখ কোনে বেছি কৰিছে বেছি কোনে কৰিছে এই তিনিটাটো কৰিছেই কাৰ্বন মন অক্সাইডে কৰিছেই কাৰ্বন ডাই অক্সাইড কৰিছেই ক্লৰ ফ্ল' কাৰ্বনে কৰিছে কিন্তু বেছি কোনে কৰিছে বেছি কৰিছে এইটো দুষ্ট কেছে ক্ল'ৰ ফ্লৰ'

ষ্টেটফিয়াৰত থকা অজন্তী অজনকেটাৰত আছে আৰু ই কাক নষ্ট কৰে অজনক নষ্ট কৰে বুজি পাইছা ষ্টেটাৰত থকা অজনক নষ্ট কৰা বায়ুৰ এটা এটা লেয়াৰ আছেনে নাই তাৰ এটা লেয়াৰ আছে ষ্টেটফেয়াৰ এই ষ্টেটফেয়াৰত কি হৈছে এই অজন ধ্বংসাত্মক কি থাকে এই গেছটো থাকে ক্লৰা ফ্লি অজনক ধ্বংস কৰাৰ কামত বুজি পাইছা কি কৰে ধ্বংস কৰে হেঁচা প্ৰয়োগ কৰে মানুহে যিমানে গছ গছনি কাটিব সিমানেই হব এই ওজন বোলে এই কি কয় ক্লৰাফ্লটো পুৰা জাগি জাগি থাকে গম পাইছা সি বিচাৰে যে মানুহে তাক পিছৰ পৰা ঠেলি থাকক ধোঁৱা দি থাকক গাড়ী মটৰৰ পৰা ওলোৱা সি ধোঁৱা পাব আৰু সি ওজনক এনেকুৱা খুন্দা মাৰিব ওজনক ফাট মেলাব সূৰ্যৰ পৰা ৰশ্মি আহিব আমাৰ পিঠিত পৰিব আৰু আমি চেপেটা বুজি পাইছা ওঠৰ নম্বৰ ভূমিস্খলনৰ প্ৰাকৃতিক কাৰণ হল কি প্ৰাকৃতিক কাৰণত ভূমিস্খলন হয় চোৱা ভূমিকম্পৰ কাৰণত বজ্ৰপাত জুৰি আদি বৈ অহা মাটিৰ খন্দা ভূমিস্খলনৰ প্ৰাকৃতিক কাৰণ প্ৰাকৃতিক কাৰণ কি যদি চাও ভূমিকম্প বজ্ৰপাত জুৰি আদি বৈ অহা জুৰি আদি বৈ অহাটো এইটোতো প্ৰাকৃতিক কাৰণ হয় নে নহয় জুৰিয়া বহাৰ মাটি খন্দা মাটি খন্দিলে এইটোতো কৃত্ৰিম কাৰক হব প্ৰাকৃতিক কাৰণ বুলি কলে কি হব ভূমিকম্প হব পাৰে বজ্ৰপাত হব পাৰে এই দুটাৰ পৰা এটাই হব বুজি পাইছা প্ৰাকৃতিক কাৰণ বুলি কলে কি হব কোৱাচোন অ চৰি ইয়াত এটা বস্তু থাকি গল নহয় বুলি কৈছে সেইটোতে মইতো পাজুলি নি আছো যে দুটা দুটা কেনেকে উত্তৰ দিলে চোৱা কুৱেশ্যনটো পঢ়িবলৈ উল্টা পুল্টা হৈ গ'ল ভূমিস্খলনৰ প্ৰাকৃতিক কাৰণ নহয় এতিয়া আমি জানো ভূমিকম্পটো প্ৰাকৃতিক প্ৰাকৃতিকভাৱে হয় বজ্ৰপাতো প্ৰাকৃতিক বজ্ৰপাত অতিপাত বৃষ্টি হোৱা সেইটো কি হয় প্ৰাকৃতিক কাৰণ তাৰ কাৰণে ভাঙি পৰে জুৰি আজি বৈ অহা এইটো প্ৰাকৃতিক কাৰণ এটাই কাৰণ হ'ব মাটি খন্দা মাটি আমি মানুহে খান্দো আৰু এইটো কি নহয় কোনো প্ৰাকৃতিক কাৰণ নহয় মানৱ সৃষ্ট কাৰণ হয় ইয়াৰ পিছত চোৱা নিম্নলক্ষিত কোনটো গেছে বায়ুমণ্ডল বেছিকৈ অংশ আগুৰি আছে আটাইতকৈ বেছি বায়ুমণ্ডলক কোনে আগুৰি আছে তেতিয়াহ'লে হব নাইট্ৰজেন কোনে আগুৰি আছে নাইট্ৰজনে আগুৰি আছে ঠিক আছে আৰু লাষ্ট কুৱেশ্যন কুৱেশ্যনটো চোৱা জীৱমণ্ডলৰ বাবে অতি উপযোগী বায়ুমণ্ডলৰ স্তৰ নাম কি কুৱেশ্যনটো কি সুধিছে জীৱ জগতৰ বাবে অতি উপযোগী বায়ুমণ্ডলৰ স্তৰটোৰ নাম কি তেতিয়াহ'লে টপমণ্ডল হ'ব বুজি পাইছা টপমণ্ডল আটাইতকৈ উপযোগী ইয়াৰ পিছত চাওঁ কেমেৰাটো কোনো ক্ষতিকাৰন নকৰে ৰেডিঅ' নকৰে হয় বুলি কৈছে ক্ষতিকাৰক ন তেতিয়াহ'লে প্লাষ্টিকৰ মোনাই ক্ষতি কৰে এইটো মই আলোচনা কৰিছো হয় নে নহয় গতিকে প্লাষ্টিকৰ মোনাই কি কৰে পৰিৱেশক ক্ষতিঘাটন কৰে চ' এইটো ইমানতে কেক এতিয়া পৃথিৱী এই চাৰি নম্বৰ অসমৰ ভূগোল ন অসমৰ ভূগোলটো আলোচনা কৰি দিম টেনশ্যন কৰিব নালাগে পাই যাব আবেলিয়ে পাই যাব হয় নে নে নহয় আবেলি নাপালে কালেতো চিয়'ৰ অ'কে তেতিয়াহ'লে বাই আজি সামৰিছোঁ